সুপ্রভাত বন্ধু বান্ধবী সকল, আজি ভাত খাব লৈছোঁ ৰাতিপুৱাতে। একো নাই, মানে দেৰি হৈছে, এফালে যাব লগা আছে, গতিকে এয়া দেখিছে ৰাতিৰে ভাত অকণমান আছিলে, ভাতত পানী অলপমান দি দিছোঁ। এয়া পিঁয়াজ এটুকুৰা লৈছোঁ আৰু এফালে নেমু, ভোট জলকীয়া, এয়া খৰিচা আচাৰ অকণমান, নিমখ অলপমান দি দিছোঁ। অহ, ইয়াত এটা বস্তু দিব বাকী আছে, মিঠাতেল অলপ দি লওঁ। আৰু এফালে এইখিনি হ'ল ঘৰত পেৰা মিঠাতেল, সৰিয়হ মিঠাতেল, একদম পিয়ৰ সৰিয়হ তেল অলপমান দি লওঁ। আৰু এনেকৈ মানে আজি ৰাতিপুৱাতে খাই লওঁ। বহুত দিন হ'ল এনেকৈ পঁইতা ভাত খোৱাই নাই, আজিহে খাইছোঁ আৰু খাবলৈ ভাল লাগে। এইফালে ভোট জলকীয়া, আপোনালোকে কোনে কোনে খাই ভাল পায় পঁইতা ভাত কমেণ্ট কৰিবচোন। কৃষ্ণ, সঁচাকৈ বহুত টেষ্টি হৈছে। কিন্তু টেষ্টি হোৱাৰ কাৰণটো হ'ল মিঠাতেল, মিঠাতেলখিনি ঘৰৰ যে, এইটো কাৰণে। এতিয়া সৰিয়হ পেলোৱা ছিজন আহি গ'ল, সৰিয়হ পেলাব লাগিব। ঘৰত তেলখিনি থাকিলে বহুত সহায় হয়। পাকঘৰটো বনাই আছোঁ যে, তাত মানে আজি টিনখিনি লগোৱা হ'ব, গতিকে দোকানৰ পৰা বস্তু কেইটামান আনিব আছে। টিনখিনি অনা হৈ গ'ল, এতিয়া খিলি আনিব লাগে। গতিকে লৰালৰিকে ভাতকেইটা খাই লৈছোঁ, খাই এতিয়া টিঙত মৰা খিলি আনিব যাওঁ। দিনটো মানে খোজকাঢ়ি থকা নহয়ে, দৌৰি থকাই হয়, ইটোৰ পাছত সিটো, সিটোৰ পাছত সিটো, সিটোৰ পাছত সিটো। জীৱনটোত অকণমান ধুনীয়াকৈ জীয়াই থাকিবলৈ সঁচাকৈ বহুত পৰিশ্ৰম কৰোঁ, আৰু এইখিনি পৰিশ্ৰমৰ ফলতে আজি অন্ততঃ মানে এনেকুৱা এটা জীৱন পাইছোঁ, নহ'লে আমাৰ জীৱনবিলাক বহুত বেছি কষ্টকৰ আছিল। মই কিন্তু খোৱা বোৱাত বৰ বেছি টকা পইচা খৰচ নকৰোঁ, সুস্থ হৈ থাকিব পৰাকৈ আৰু শক্তিবান হৈ থাকিব পৰাকৈ সেইখিনিহে খাওঁ। যোৱাকালি মেডিকেললৈ গৈছিলোঁ, তাত দেখিছোঁ মানুহবিলাকৰ মানে ইমান বেমাৰ আজাৰ, কিমান যে দুখ কষ্ট মেডিকেলত জীৱন কটোৱাটো। আমি কি কৰোঁ, আমাৰ জীৱনকালত আমি সাধাৰণ বস্তুবিলাকত বহুত বেছি গুৰুত্ব দিওঁ, কিন্তু আমি আমাৰ শৰীৰটোৰ ওপৰত গুৰুত্বই নিদিওঁ। আমাৰ জীৱনৰ যে আমাৰ শৰীৰটো আটাইতকৈ আমাৰ মূল্যৱান, আৰু শৰীৰটোৰ প্ৰত্যেকটো পাৰ্টক সুস্থ কৰি ৰখাটো আমাৰ দায়িত্ব, সেই বস্তুটো আমি পাহৰি যাওঁ। মোবাইলৰ স্ক্ৰীণখন অকণমান ভাঙিলে আমি হাহাকাৰ কৰি উঠোঁ, কিন্তু আমি আমাৰ শৰীৰৰ পাৰ্টবোৰ বেয়া হৈ যোৱা বস্তুবিলাক খাওঁ, আৰু আমাৰ শৰীৰটো বেয়া হৈ গ'লে আমি অকণো নাভাবোঁ। আমি যিবোৰ বস্তু দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ, সেই সকলোবোৰ বস্তু কিনা বেচা কৰিব পাৰোঁ, কিন্তু আমাৰ শৰীৰৰ অংগবিলাক বেয়া হৈ গ'লে আমি কেতিয়াও কিনা বেচা কৰিব নোৱাৰোঁ। গতিকে শৰীৰটো সদায় সুস্থ কৰি ৰাখিব লাগে, আৰু সুস্থ শৰীৰ এটা থাকিলে এই ধুনীয়া পৃথিৱীখন চাব পাৰি আৰু সুন্দৰকৈ জীয়াই থাকিব পাৰি। নহ'লে মেডিকেলৰ বিচনা চত সদায় জীয়াই থকা সমান দুখ আৰু কষ্ট এই পৃথিৱীত একো নাই বুলিয়েই ভাবোঁ।